হেই গাইছ, আপোনালোকে কেনেকৈ মেনুৱেলি পে'মেণ্ট কৰিবলৈ এতিয়া আপোনাক মই দেখাই দিম। যদি আপুনি EMI ফেইল হৈ গৈছে, আপোনাৰ EMI মেনুৱেলি পে'মেণ্ট কৰিব পাৰিব। আপুনি প্ৰথমতে আপোনাৰ ফোনত আহি আপোনাৰ ফোনপে'টো চাৰ্চ কৰি ল'ব। দেখাই আছোঁ মই, আপোনালোকে চাই থাকক। ফোনপে'টো মই বিচাৰি আছোঁ, আপোনালোকে চাই থাকক। ফোনপে'টো অ'পন কৰি ল'ব। এতিয়া মই ফোনপে'টো অ'পন কৰি লৈছোঁ আৰু ইয়াতে লোন ৰিপে'মেণ্ট বুলি এটা অপশ্যন আছে, তাতে ক্লিক কৰিব। আৰু আপোনাৰ ইয়াতে যি বাইকৰ যি ফাইনেন্স আছে, কাৰৰ যি ফাইনেন্স আছে, এইটো চাৰ্চ কৰি ল'ব আৰু আইডিটো তাতে মাৰি দিব। মোৰ এতিয়া হিৰো ফাইনেন্স ক্লাবৰ EMI আছে, তাতে মই আজি অভাৰডিউ হৈ গৈছে মানে, আৰু বেংকৰ পৰা বাউন্স মাৰি দিছে। তাৰ কাৰণে মই মেনুৱেলি আজি পে'মেণ্ট কৰিছোঁ। এইটোৱে আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ। ধন্যবাদ।